মোৰ ইউটিউব চেনেলটোলৈ আপোনাক সকলোকে স্বাগতম জনালোঁ। মই কমল আৰু আপোনালোকে চাইছে ডিজিটেল কমল। চ' কালি যিহেতু ডিএলএডৰ ৰিজাল্টটো যিহেতু অলৰেডি ঘোষণা কৰি দিলে আৰু যোনবিলাকে বৰ্তমানলৈকে ৰিজাল্টটো চাব পৰা নাই, চ' মই ডেছক্ৰিপশ্যনত লিংক দি দিম টেলিগ্ৰামৰ। চ' টেলিগ্ৰামত সকলোকেইখন ডিষ্ট্ৰিক্টৰ অসমৰ যোনকেইখন ডিষ্ট্ৰিক্টত যিহেতু হৈছিলে সকলোকেইখন ডিষ্ট্ৰিক্টৰ মই টেলিগ্ৰামত লিংক দি থৈছোঁ, যোনখন মেৰিট লিষ্টকেইখন হয় তাতে তোমালোকৰ নামটো চেক কৰি চাব পাৰিবা। ঠিক আছে, যোনবিলাকে বৰ্তমানলৈকে চাব পৰা নাই। বাকী হৈছে আজি মই ক'ব ওলাইছোঁ যে যিহেতু আজি 28 জুলাই হয়, আজিৰ পৰা যোনটো অনলাইন কাউন্সিল হয়, কাউন্সিলিং হ'ব। ত' তোমালোকে যদি অনলাইন কাউন্সিলিং কৰিব বিচৰা তো কেনেদৰে কৰিবা তোমালোকে A to Z এই চেনেলটোৰ পৰা তোমালোকে গম পাই থাকিবা। ঠিক আছে, তোমালোকে কিছুমানে তেওঁলোকে কমেণ্ট কৰি থাকিবা যে দাদা মোৰ মাৰ্ক ইমান কম, মই এবাৰ যিহেতু ভাবিছোঁ মই এবাৰ নকওঁৱেই নেকি। চ' তোমালোকে ভুল নকৰিবা, যোনবিলাকে পাইছা 20, 25 বা 30, 40, 45 যোনবিলাকে পাই থৈছা। ঠিক আছে, তোমালোকে ভাবি আছা যে আমাৰ যিহেতু আমি গভৰ্ণমেণ্টত চিট নাপামেই, চ' সেইকাৰণে আমি এবাৰ নপঢ়োঁৱেই। চ' সেইটো ভুল কাম নকৰিবা, কাৰণ এই চিটটো যিহেতু গভৰ্ণমেণ্টৰ চিট হয়, যিহেতু 150টা নে কিমান আছে পোষ্ট গভৰ্ণমেণ্টৰ হয়। চ' তোমালোকে অনলাইন কাউন্সিলিংটো কৰি থ'বা। পিছত এনেকুৱা যেনেকৈ কলেজত ঠিক যেনেদৰে হয় যেনেকৈ স্পট এডমিশ্যন, ঠিক তেনেদৰে তোমালোকেও স্পট এডমিশ্যন হ'ব পাৰে, হ'ব পাৰে নহয়, হ'বই। ঠিক আছে, মই এতিয়া সবিশেষ দেখাই দিওঁ তোমালোকে এই ভিডিঅ'টো, ব'লক এতিয়া স্ক্ৰীণত দেখাই দিওঁ। হ'ল পোনপ্ৰথমে এই ন'টিছখন চাই লোৱা। ইট ইজ ফৰ ইনফৰমেশ্যন টু অল কনচাৰ্ড ডেট দি ৰিজাল্ট অফ দি প্ৰি এণ্ট্ৰি টেষ্টত যিহেতু ৰিজাল্টটো 2 ইয়াৰ্ছৰ যোনটো দিছে, যিহেতু কালি ৰিজাল্টটো ডিক্লেৰেশ্যন কৰি দিছে। ঠিক আছে, বাকী এতিয়া চোৱা যোনটো দেখা পাইছে, হুইচ ৱাজ দি আৰ্লি চিডিউল টু বি হেল্ড ফ্ৰম 28 জুলাই। যিহেতু অনলাইন যোনটো কাউন্সিলিং হয়, কাউন্সিলিংটো হ'ব 28 জুলাই, যিহেতু আজিৰ পৰা ষ্টাৰ্ট হ'ব 31 জুলাই। ঠিক আছে, আৰু ইয়াৰ যোনটো ৰিজাল্টটো হয় দিব 3 আগষ্টত। ঠিক আছে, চ' নেক্সট মই যোনখন দেখা পাইছে যোনটো অফিচিয়েল ৱেবছাইটটো হয়, তোমালোকৰ যোনটো অনলাইন কাউন্সিলিং কেনেদৰে কৰিবা যদি তোমালোকে নাজানা, মই এই চেনেলটো তোমালোকক মই বনাই দেখাই দিম। যিহেতু এতিয়া লিংকটো এক্টিভ হোৱা নাই ভালকৈ, চ' যেতিয়া ধুনীয়াকৈ লিংকটো এক্টিভ হ'ব, মই অনলাইন কেনেদৰে কাউন্সিল কৰিব লাগে মই ধুনীয়াকৈ A to Z ভিডিঅ' বনাই দিম। সেইকাৰণে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। ঠিক আছে, যদি নতুনবাৰ চেনেলটোত আহিছা। এতিয়া নেক্সট ন'টিছখন মই দেখাই দিছোঁ, চাই লোৱা। নেক্সট যোনখন ন'টিছ আহিছে, গভৰ্ণমেণ্ট অফ আছাম অফিচ অফ দি ডাইৰেক্টৰ ষ্টেট কাউন্সিল অফ এডুকেশ্যন ৰিচাৰ্চ এণ্ড ট্ৰেইনিং, যোন দেখা পাইছে কাহিলীপাৰৰ হয়, 2 বছৰ যোনটো ডিপ্ল'মা হয়। বাকী ইম্পৰ্টেণ্ট ডেটছবিলাক দেখিছা, যোন ছাবিনৰ যিহেতু এইটো অলৰেডি শেষ। বাকী এইটো দেখা পাইছা যোনটো দেখিছা অনলাইন কাউন্সিলিং যোনটো ফাৰ্ষ্ট পেজৰ হয়, দেখা পাইছা ইম্পৰ্টেণ্ট মেণ্ডেটৰী ফৰ দি কেণ্ডিডেটছ পাৰ্টিচিপেট ইন দি অনলাইন কাউন্সিলিং। দেখা পাইছা নহয়, তোমালোকে যদিহে কলেজত চিট পাম বুলি ভাবিছা বা পঢ়িম বুলি ভাবিছা, তোমালোকে পোনপ্ৰথমে অনলাইন কাউন্সিলিংটো কৰিবই লাগিব। যোনে মাৰ্ক সৰহকৈ পোৱা বা কমকৈ পোৱা অনলাইন কাউন্সিলিং কৰিবই লাগিব। ঠিক আছে, টকা পালে তুমি প্ৰাইভেটত পঢ়া বা গভৰ্ণমেণ্টত য'তে নহয়, কিন্তু অনলাইন কাউন্সিলিংটো কৰাটো মেণ্ডেটৰী। ঠিক আছে, ইয়াৰ যিহেতু লাষ্ট ডেট হৈছে 31 জুলাই, যিহেতু আজিৰ পৰা ষ্টাৰ্ট হ'ব 31 জুলাইত শেষ হৈ যাব। বাকী ৰিজাল্টটো যিহেতু ফাৰ্ষ্ট ৰাউণ্ডখনৰ ৰিজাল্টটো দিব কাট অফৰ মাৰ্কৰ বুলি 3 তাৰিখে যিহেতু ৰিজাল্টটো দিব। বাকী যোনটো এডমিশ্যন হ'ব, যোনটো ফিজিকেল এডমিশ্যন এণ্ড ডকুমেণ্ট ভেৰিফিকেশ্যন, সেইটো হ'ব তোমালোকৰ 4 পৰা 6 তাৰিখৰ ভিতৰত। তোমালোকে যোনখন কলেজত হ'লে চিট পোৱা, সেই চিটটোত গৈ পেলাই তোমালোকে ডকুমেণ্ট লৈ পেলাই এডমিশ্যন ল'ব লাগিব। ঠিক আছে, বাকী যোনটো অনলাইন ছাবমিশ্যন এডমিশ্যন এণ্ড ৰিপৰ্ট ভেকেঞ্চি যোনটো দেখা পাইছা 7 তাৰিখে যিহেতু তোমালোকৰ সেইটো হেৰি হ'ব। বাকী যোনটো ছেকেণ্ড লিষ্টখন যিহেতু ওলাব, যোনটো দেখা পাইছা ৰিজাল্ট অফ দি ৰাউণ্ড 2, যোনটো ছেকেণ্ড লিষ্টটো লিষ্টটো ওলাব 10 তাৰিখে। ঠিক আছে, 10 আগষ্টত ওলাব ছেকেণ্ড লিষ্টখন। বাকী যোনটো এডমিশ্যন হ'ব 11 তাৰিখে। ঠিক আছে, বাকী এনেদৰে এখন ন'টিছখন দেখিছা। বাকী যোনটো ছেকেণ্ডখন দেখিছা কাউন্সিলিঙৰ যোনটো ৰাউণ্ড 3খন দেখিছা, ৰাউণ্ড 3খন যিহেতু ওলাব 16 তাৰিখে, থাৰ্ড মেৰিট লিষ্ট আৰু 16 আগষ্টত ওলাব যিহেতু। বাকী 17 তাৰিখ 18 তাৰিখ ধুনীয়াকৈ এইখিনি এনেকৈ এডমিশ্যন ল'ব লাগিব। ঠিক আছে, অনলাইন কাউন্সিলিং যিহেতু আজিৰ পৰা হ'ব, মই কেনেদৰে কৰিব লাগিব অনলাইন কাউন্সিলিং, কাৰণ তোমালোকে কলেজ গভৰ্ণমেণ্ট হওক প্ৰাইভেট তোমালোকে এইটো চিলেক্ট কৰিব লাগিব। ঠিক আছে, চিলেক্ট কৰি পেলাই তোমালোকে ছাবমিট কৰিব লাগিব। যদি তোমালোকে নাজানা, এই চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই যেতিয়া ধুনীয়াকৈ লিংকটো খোল খাই যাব, মই ধুনীয়াকৈ বনাই দেখাই দিম কেনেদৰে অনলাইন ছাবমিট কৰিব লাগিব কাউন্সিলিং। ঠিক আছে, তোমালোকে যদি চেনেল নতুনবাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি লোৱা, কাৰণ এনেকুৱা ধৰণৰ ইনফৰমেশ্যন ভিডিঅ' এই চেনেলটোৰ পৰা পাই থাকিবা। ত' থেংক ইউ ফৰ ৱাচিং।